এয়া এনে এজন মানুহৰ কাহিনী যাৰ নিজৰ উপজা ঠাইখনলৈ অফুৰন্ত হেঁপাহ। তথাপিও কিয় উভতি যোৱা নাই আজিলৈকে? অকালো ফোন কৰিছিলোঁ মই, অহা কথা ভাবিছোঁ। এবাৰ লগত প্ৰীতমকো লৈ যাওঁ। ৰিঙিয়াই মাথে পুনেনো আজি অতীত সোণাৰী দিনৰো দুবাহু মেলি উপজা মাটি হেৰুৱা খুবাখলো বলো। মোৰ নাম প্ৰীতম। মই মই আপোনাৰ কথা শুনিছোতো। দেউতা ইয়াৰ পৰা যোৱাৰ পাছত কোনোদিনে ঘূৰি নাহিল অসমলৈ। আই গেছ দেট এক্সপ্লেইনছ মই কিয় অসম দেখা নাই। কিন্তু তেওঁ অনবৰত অসমৰ কথাই কৈছিলে। হি মিছ দ্য চেম এ লট। সি প্ৰজ্ঞান ফুকনৰ পুতেক হয়, তাৰ লগত ঘূৰা ফুৰা কৰাৰ কোনো দৰকাৰ নাই। কিন্তু দেউতা মইতো এই ফটোখন একচুৱেলি দেউতা চুটকেছত আছিলে, নিশ্চয় অসমৰে হ'ব। চোৱাচোন আমাৰ কোনোবা ৰিলেটিভৰো হ'ব পাৰে, চিনি নাপাওঁ। নহয় নহয়, আমাৰ চিনাকি নহয়। আৰে মই মানুহগৰাকীক দেখিছোতো। ৰিয়েলি? অঁ। এতিয়া কেঁচুখানতে সাপ নোলাই যদি চাব। মই জানো আপোনালোকে মোৰ পৰা কিবা নহয় কিবা লুকুৱাই আছে। খুব মন গৈছেতো সঁচা কথা জানিবলৈ। হ কোন সঁচা কথা